আফগানিস্তানৰ পৰিস্থিতি যি লাগিল যে পূৰা বিশ্বমুদায় এতিপে চিন্তিত হলে সবুঠু বড় কথা হ'ল যে বিশ্বসমূহ আফগানিস্তানৰ পৰিস্থিতিপাই যে কলে পাকিস্তান আৰু চীন সেইবাবে তাৰ অপৰ্চুনিটি খোজু যে কিপৰি বিশৃংখলা সৃষ্টি কৰবে এইটা আমি সমস্তে জানিছে কিন্তু যেতিব আফগানিস্তানে যোন প্ৰকাৰ টেৰৰিজম ষ্টাৰ্ট হ'ল যোন প্ৰকাৰ বোমা বৰ্ষণ হ'ল সেইপাই বিশ্বসমূহ চিন্তাৰে পঢ়িলে কয় গ'লে তেতিয়া চীন অন্ান্য বিসমূদায় মানে আমেৰিকা দায়ী কৰিলে কিন্তু বৰ্তমান যদি আপোনাৰ দেখিব স্থিতিক

বিশ্বায়ৰ প্ৰায় দেশ আপোনাৰ যদি এই আমি কয় ভাৰত উপমহাগৰ কথা বা চেণ্ট্ৰা এছিয়ে যি কণ্ট্ৰিগুড়া অহা যদি আমি যি কণ্ট্ৰিগুড় আজি পাৰ্টিচিপেট কৰি উজবেকিস্তান কথা কোৱতু কাজাকিস্তান কথা কোৱা এই চব কণ্ট্ৰিৰে যি বৰ্ডৰ মোষ্টলি আফগানিস্তানে যেতিয়া তালিবান আচাৰিলে বহুত চিকুৰিটি প্ৰব্লেম হ'ল পাকিস্তানক হ'ল কিন্তু পাকিস্তান নিজৰ চিকুৰিটি বা বিশ্বৰে স্থিৰতা বা এই যি মধ্যৰ দেশগুড়িক এইদেশগুড়িক স্থিৰতা আছো বা আফগানিস্তানে স্থিৰতা আছো এইটাই জমা চাহুনি তে যে অজিত ডোভা লাষ্ট মন্থৰে এ প্ৰকাৰ চিকুৰিটি কাউনচিল হেড কুইকি গোটেই কৈলে বৈঠক কৰিব ভাৰত তৰফৰু ଯେଉଁଟାକି କହିବାକୁ ଚାହୁଁଛି ଯେ ରଷିଆ ତାରିଫରୁ ରଷିଆ ତରଫରୁ ଇନିସିଏଟ ବି କରାଯାଇଥିଲା ରଷିଆ ହିଁ ଏଥିରେ ସବୁଠୁ ସାମ୍ନାକୁ ଲିଡ୍ ପୋଜିସନ୍ରେ ଆସିଥିଲା ଆଉ ଏପରିକି ଦୁଇ ହଜାର ଅଠର ଉଣେଇଶରେ ବି ଇଭିନ୍ ଯେତେବେଳେ କି ତାଲିବନ୍ କ୍ଷମତାକୁ ଆସିନଥିଲା ତା ପୂର୍ବରୁ ବି ଇରାନ ତରଫରୁ ସବୁବେଳେ ମଧ୍ୟସ୍ଥି କରାଯାଇଛି ଯେ ଆଫଗାନିସ୍ତାନରେ କିପରି ଭାବରେ କୌଣସି ପ୍ରକାର ଟେରୋରିଜିମ୍ କ୍ରିଏଟ୍ ନ ହେଉ